तस्मै श्री गुरुवे नमः। जोन बार देखाते तोरा बुरु मोले आय ताय কৈছিলে তুনুকাৰ দোল ৰজাৰ দোল ভাঙিম নে না ভাঙিম না ভাঙিবা কলি বগী মাতিম নে মাতিবা তুনুকাৰ দোল ৰজাৰ দোল ভাঙিম নে ভাঙিম নে ভাঙিবা কলি বগী মাতিম নে মাতিবা কলিয়স বগিয়স ঢেকেশ কলিয়স বগিয়স ঢেকেশ তুনুকাৰ দোল ৰজাৰ দোল ভাঙিম নে ভাঙিম নে ভাঙিবা কলি বগীক মাতিম নে মাতিবা তুনুকাৰ দোল ৰজাৰ দোল ভাঙিম নে ভাঙিম নে ভাঙিবা ৰজাই হুকুম দিছে চেজিম বাই কি হুকুম দিছে চেজিম বাই কোন ছোৱালী লাগে চেজিম বাই ৰজাই হুকুম দিছে চেজিম বাই কোন ছোৱালী লাগে চেজিম বাই সেউতি মালতী খুজিছে চেজিম বাই ৰজাই হুকুম দিছে চেজিম বাই তুনুকাৰ দোল ৰজাৰ দোল ভাঙিম নে ভাঙিম নে ভাঙিবা কলি বগীক মাতিম নে মাতিবা তুনুকাৰ দোল ৰজাৰ দোল ভাঙিম নে ভাঙিম নে ভাঙিবা কলি বগীক মাতিম নে মাতিবা কলিয়স বগিয়স ঢেকেশ যোন বাইর দেখাতে তোরা বুরু মোলে আয় তাই কৈছিলে তুনুকাৰ দোল ৰজাৰ দোল ভাঙিম নে না ভাঙিম না ভাঙিবা কলি বগীক মাতিম নে মাতিবা তুনুকাৰ দোল ৰজাৰ দোল ভাঙিম নে ভাঙিম নে ভাঙিবা কলি বগীক মাতিম নে মাতিবা কলিয়স বগিয়স ঢেকেশ কলিয়স বগিয়স ঢেকেশ তুনুকাৰ দোল ৰজাৰ দোল ভাঙিম নে ভাঙিম নে ভাঙিবা কলি বগীক মাতিম নে মাতিবা তুনুকাৰ দোল ৰজাৰ দোল ভাঙিম নে ভাঙিম নে ভাঙিবা ৰজাই হুকুম দিছে
ৰেজিম চেজিম বাই কি হুকুম দিছে ৰেজিম চেজিম বাই কোন ছোৱালী লাগে ৰেজিম চেজিম বাই ৰজাই হুকুম দিছে ৰেজিম চেজিম বাই কোন ছোৱালী লাগে ৰেজিম চেজিম বাই সেউতি মালতী খুজিছে ৰেজিম চেজিম বাই ৰজাই হুকুম দিছে ৰেজিম চেজিম বাই এইটোনো কাৰ দোল ৰজাৰ দোল ভাঙিম নে ভাঙিবা কলি বগীক মাতিম নে মাতিবা এইটোনো কাৰ দোল ৰজাৰ দোল ভাঙিম নে ভাঙিবা কলি বগীক মাতিম নে মাতিবা কলিয়স বগীয়স ঢেকে পালি মুগা ৰং কাবাক ৰং লাগে নি কাবাক ৰং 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 লাগে নি ৰং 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 লাগে নি ৰং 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 লাগে নি কি ৰং লাগিব ৰং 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 লাগিব নি আহা আহা ৰং লবা আহা ৰং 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 লাগে নি ৰং কিনিবা কোনে ইমানবোৰ ৰঙে ৰং আমাৰ খলা হৰকৈ দিবা দেই ভাইটিওচোন থাকিলে আৰু মোৰ ভাগটো ক'ত মোৰ ভাগ দুই হাতত দুমুঠি কয় চাৰি হাতত চাৰি মুঠি আৰু দিবলৈচোন ঠাই নাই পাক নাই চুট নাই কিহত কয় দে মোনাত ভৰাই দিবা তোমাৰ নিচিনা পিঠিটো নে নহয় যাব নহয় এটা চিলাই দিয়া পেটি ক'ত পাম এটা ক'ত পাম হেই জোনবাই দিব জোনবাই মোনা চিলাবলৈ বেজি দিয়ে নহয় জোনবাইয়ে বেজি এটি দিয়ে বেজিনো কেলৈ মোনা চিলাবলৈ মোনানো কেলৈ ধন ভৰাবলৈ ধনো কেলৈ খাতা কিনিবলৈ হাতনো কেলৈ উঠি ফুৰিবলৈ হাতীত উঠি পানীৰাম ঘৰলৈ যায় আলিৰ বাটৰ মানুহে ঘূৰি ঘূৰি চায় হাতীত উঠি পানীৰাম ঘৰলৈ যায় আলিৰ বাটৰ মানুহে ঘূৰি ঘূৰি চায় এতিয়া পিছে জোনবাই নাই নহয় জোনবাই ৰাতিহে আহিব তেন্তে ৰাতি হওক আমি ৰাতিলৈকে ৰৈ থাকিম নহ'ব মই ৰাতিলৈকে ৰৈ থাকিব নোৱাৰো দেই অকণি ঐ অকণি ৰং বেচোঁতা মই দেশ বিদেশে বেহা আছে মই নাথাকো তোমালোকৰ নিচিনা দেশ বিদেশৰ অকণিহঁত মোৰ কাৰণে ৰৈ থাকে আৰু মোনাত ৰং শেষ হৈ যায় আকৌ ৰং গোটাম আকৌ মোনা ভৰাই ল'ম আকৌ ৰং বিলাই যাম তুমি ৰংবোৰ ক'ৰ পৰা গোটোৱা মই ৰং ক'ৰ পৰা গোটাওঁ তুমি নাজানা নাজানো ৰং আছে আকাশৰ ৰামধেনুৰ পৰা পথাৰৰ সোণালী ধানৰ পৰা পখিলাৰ পাখিৰ পৰা ৰং বিৰঙৰ ফুলৰ পাহিৰ পৰা তেন্তে আমিও পখিলাৰ পাখিৰ পৰা ফুলৰ পাহিৰ পৰা
একেলগে ক'ত থুপ পাতি থাকে জানা? ক'ত ক'ত? আছে ৰং ক'ত? ৰং আছে ক'ত? আছে ৰং ক'ত? হাতু ৰং কোনে দিয়ে ৰামধেনুখনত? ৰং আছে আকাশত, ৰং আছে ফুলত, আটাইবোৰ ৰং গৈ সোমাই থাকে সুৰুজত। কি? আটাইবোৰ ৰং গৈ সোমাই থাকে সুৰুজত? সুৰুজত। পিছে সুৰুজ মানেনো কি জানা? সুৰুজ মানে বেলি। আৰু বেলি মানেনো কি? বেলি মানেনো কি? বেলি মানে এতিয়া পিছে বহুত বেলি হ'ল, মোৰ যাব হ'ল। দেশ বিদেশত বেহা আছে, মই আৰু ৰৈ থাকিব নোৱাৰো দেই। অকণি ঐ অকণি ৰং বেচোঁতা মই, দেশ বিদেশে বেহা আছে মই নাথাকো ৰৈ। অকণি ঐ অকণি ৰং বেচোঁতা মই, দেশ বিদেশে বেহা আছে মই নাথাকো ৰৈ। পাহৰিলে নহয়, তেওঁক আকৌ আহিবলৈ ক'ব লাগিছিল, পাহৰিলোৱে। কৈ দিয়া চিঞৰি। নামটো পিছে? নামটো ৰং বেচোঁতা, ৰং বেচোঁতা, ৰং বেচোঁতা, ৰং বেচোঁতা। কণিহঁত তুমি আকৌ আহিবা দেই। আহিম আহিম। তোমাৰ নামটো কৈ থৈ যোৱা। মোৰ নাম বেলি। বেলি বেলি? ৰং বেচোঁতাৰ নাম বোলে বেলি। বেলি আকৌ আহিব, এইবাৰ আহিলে একেবাৰে মোনা ভৰাই ৰং ল'ম দেই। চাওচোন চাওঁ, তোমাৰ মুঠি খোলা, তোমাক কি ৰং দিলে চাওঁ। মোৰ হাততচোন অকণো ৰং নাই, চাওচোন চাওঁ তোমাৰ মুঠি খোলা। মোৰ হাততচোন অকণমানো ৰং নাই, মাতা মাতা বেলিক মাতা। বেলি অ বেলি, বেলি অ বেলি, বেলি অ বেলি, বেলি অ বেলি। দুখ মোকালিতে বেলি ও হাজ লগার বেলি, দুখ মোকালিতে বেলি ও হাজ লগার বেলি, হাতু রঙর ফাকু খেলি ক'ত লুকালি, হাতু রঙর ফাকু খেলি ক'ত লুকালি। দুখ মোকালিতে বেলি ও হাজ লগার বেলি, দুখ মোকালিতে বেলি ও হাজ লগার বেলি, হাতু রঙর ফাকু খেলি ক'ত লুকালি, হাতু রঙর ফাকু খেলি ক'ত লুকালি। তোর রঙেরে খজালি গছে পাতে ধরনি, তয়ে নেকি রং বেচোঁতা হাতত রঙর করনি। তোর রঙেরে খজালি গছে পাতে ধরনি, তয়ে নেকি রং বেচোঁতা হাতত রঙর করনি। রলা গোসাই হাজরাকা কিনো রহন বুলালি, রলা গোসাই হাজরাকা কিনো রহন বুলালি। দুখ মোকালিতে বলি ও হাজ লগার বেলি, দুখ মোকালিতে বেলি ও হাজ লগার বেলি, হাতু রঙর ফাকু খেলি ক'ত লুকালি, হাতু রঙর ফাকু খেলি ক'ত লুকালি। লা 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 লা। আকৌ কেতিয়া বেলি আহিব? দেশ বিদেশ ফুৰি কেতিয়াবা
পাৰিবা তেনেহ'লে আমি আকৌ ৰং ক'ত পাম ৰং ক'ত থাকে ৰং বেচো তাৰ বেলিৰ হাতত আৰু ক'ত থাকে মনত পৰিছে ৰবা বেলিয়ে যে কৈছিল ৰং আছে ক'ত আছে ৰং ক'ত হাতু ৰং কোনে দিয়ে ৰামধেনুখনত মনত পৰিছে পৰি আছে ৰং আছে আকাশত ৰং আছে ফুলত আটাই ৰঙত সোমাই থাকে তেনেহ'লে ব'লা আমি ফুলনিলৈ যাওঁ ফুলবোৰৰ ৰং বিচাৰোঁ সাগৰত থকা ডাঙৰ ফুলনিখনত বিভিন্ন ৰঙৰ ফুল আছে তালৈ যাওঁ ব'লা ব'লা ফুলনিত ফুলিছে ফুল বিলতে হালিছে ধুনীয়া পদুমী ফুলনিত ফুলিছে ফুল সেই ফুলে ফুলে পখিলা উৰিছে সেই ফুলে ফুলে পখিলা উৰিছে সানিছে ৰেণুৰে বিলতে হালিছে ধুনীয়া পদুমী ফুলনিত ফুলিছে ফুল ফুলনিত ফুলিছে ফুল জুপিলে চোৱা কেনেকৈ শুকাই গ'ল ফুলবোৰৰ কি হ'ল ফুলনিখনৰ কি হ'ল ব'লা সুধি চাওঁ চিকুনাই দিলে মালিকাইটি আহি ফুলিবানে বাৰু পাহি ফুলবোৰে আহি কুটি কুটি খাই যেনেকৈ পাহি মেলিব কেনেকৈ জুয়ে ফুলবোৰ মাৰি হাত ধৰি বান্ধি পাচি কাঠত নিয়াৰিব ফুল যদি নাথাকে ফুলিবানে বাৰু প্ৰিয় পিয়াহত মোৰো ডিঙি লুকাই পানীৰ টুপিও নাই শুকান ডালত ফুল ফুলিবলৈ থাকে জানো বাৰু ঠাই শীতলকৈ পানী দিম ফলাব যে পিয়া মেলিবানে বাৰু তেতিয়া কুহি কুমলীয়া পা ফুল ফুলিবানে বাৰু ফুল ফুলিবানে বাৰু ফুলিম
ফুলিম ফুলিম ফুলিম আকৌ এবাৰ ফুলিম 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 আকৌ এবাৰ ফুলিম হাত ৰঙৰে জেউতি চৰাই ফুলনি সজাই তুলিম হাত ৰঙেৰে জেউতি চৰাই ফুলনি সজাই তুলিম সেউতে ফুলিম মালতে ফুলিম ফুলিম খৰিকা যায় তগৰ ফুলিম চম্পা ফুলিম গোন্ধতে আমোল মোলাই ঐ গোন্ধতে আমোল মোলাই ফুলিম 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 আকৌ এবাৰ ফুলিম হাত ৰঙৰে জেউতি চৰাই ফুলনি সজাই তুলিম Oi, Nuari. Hello, sing. Bolo, क्या ना
মহানগৰত যিমানবোৰ ফুলনি আছে, যিমানবোৰ বস্তু আছে, আটাইবোৰৰ গৃহত ৰজাৰ। এই ফুলনিখনো ৰজাৰ, ফুলবোৰো ৰজাৰ। ৰজাৰ হ'বগৈ কেনেকৈ ভাবিব ঠিকনাই। দেখিলে দেউৰাতি ফুলবোৰৰ মই যতন লৈছোঁ, পানী দিছোঁ, পোক বাচিছোঁ, ৰজাৰ হ'বগৈ কেনেকৈ? থোৱাহে থোৱা, মোৰ আগত তেনে ভিতাহী মৰা কথা নকবা। আকৌ আমাৰ ৰজাৰ ওপৰত মহাৰজাডাল ওলালগৈ। এইখন ফুলনি কি? ৰাজ্যত সকলো ফুলনি ৰজাৰ, ফুলবোৰো ৰজাৰ। মোক চিনি পোৱা নাই হবলা। পাইছোঁ ফুলবোৰ আকৌ। কি ক'লা? বাৰু চিনি পোৱা নাই কাৰণে কেনেকৈ কৈছা? কোৱা হ'লে নোকোৱা। মই কোন জানা? মই হ'লো ৰাজপুৰোহিত। ৰাজপুৰোহিত কি হ'ল? ৰাজপুৰোহিতৰ ফুলনিত কিয় সকাম আছে, সকাম আছে। মই কিবা লৈ আহিছোঁ নিয়ালৈ। শুনা, আমাৰ ৰজাই বহু ধন ভাঙি খয়ে খয়ে হাজাৰে হাজাৰে বনোৱা লগাই, সোণৰূপৰ পাত লগাই, হীৰা মুকুতা মণিক খটুৱাই এটা প্ৰকাণ্ড দৌল সাজিছে। শুনক শুনক শুনক, স্বৰ্গদেউৰ আদেশ, অহা অমাৱস্যাৰ নিশা স্বৰ্ণপুৰী নগৰীৰ ৰাজ কাৰেঙৰ পূব দিশত নিৰ্মাণ কৰা ৰজাৰ দেউলৰ দুৱাৰ মুকলি হ'ব। সেইদিনা দেউলত স্বৰ্গদেউৰ পূজা হ'ব। পূজাত ফুল, দীপ, ধূপ, ধূনা, চন্দন, অৰ্ঘ্যলৈ সকলো উপস্থিত থাকিব। শুনক শুনক শুনক। শুনিলানে? শুনিলো। ৰজাই দৌল সজাইছে, ভাল কৰিছে। পূজা পাতিছে, সেইটোও ভাল কৰিছে। আপুনি তাৰ প্ৰধান পুৰোহিত হ'লেই চাগে। মই এনে ৰাজপুৰোহিত হৈয়ে আছো। পাছৰ কথাখিনিহে শুনা। পৰহিলৈ অমাৱস্যাৰ নিশাত দৌলৰ প্ৰথম পূজা হ'ব। আমাৰ ৰজাই মানে স্বৰ্গদেৱে নিজেই বেদীত বহিব। দেশৰ চাৰিওফালৰ পৰা হিল্লোল ভাঙি ভক্ত প্ৰজাসকলে ৰজাক পূজা কৰিবলৈ আহিব। ইমান ডাঙৰ উৎসৱ, তুমিতো বুজি চাই চাগে। অকল প্ৰজা হেনে আন আন দেশৰ ৰজা মহাৰাজা সকলো আহিব। আহিব, ভাল হ'ব, ডাঙৰ উৎসৱ হ'ব। হিল্লোল ভাঙি ঢোল অহাদি পূজা আহিব। আমাৰনো কি হ'ব? তালৈ যাবলৈ আমাৰ হ'বই নোপোৱা। তুমি গলাই বা নগলাই, মই কিবা তোমাক নিমন্ত্ৰণ দিবলৈ আহিছোঁ নি? নহ'লে মোৰ আগত ইমানবোৰ বকলা কেলে মেলিলা? মই কিবা কৰিব লাগে নেকি? পৰহিলৈ ৰজাৰ দৌলৰ পূজাত কৰণীয়ে কৰণীয়ে, পাচিয়ে পাচিয়ে, মোনে মোনে ফুল লাগিব। পূজাততো লাগিবই। গোটেই দৌলটো ফুলেৰে সজোৱা হ'ব। হাজাৰ হাজাৰ ভক্ত প্ৰজাই ফুলৰ পাহিৰ ওপৰেদি খোজ দিব আৰু ফুলৰ সুকুমাল আসনত বহিব। সেইবাবে ৰজাৰ আদেশ, ৰাজ্যত যিমানবোৰ ফুল আছে সকলোবোৰ ফুল ৰজানুৱে তুলি আনিব। নহ'ব, এইটো কেতিয়াও হ'ব নোৱাৰে। এই ফুলনিখনৰ মই এপাও ফুল ছিঙিব নিদিওঁ। কিমান মৰমে, কিমান যতনে মই ইহঁতক তুলি তালি ডাঙৰ কৰিছোঁ। মই এপাও ফুল ছিঙিব নিদিওঁ। থোৱাহে থোৱা। ছিঙিবলৈকে নহয় যদি, ৰজাৰ পূজাত, দেৱতাৰ পূজাত দিবলৈয়ে নহয় যদি, ফুল কিহৰ? ছিঙিম, মই ছিঙিম। কি কৰিবা তুমি? নিছিঙিবা বুলি কৈছো নহয়, নিছিঙিবা। ইহঁতৰ বৰকোপ দেখোঁ ন। ৰহ, ক'ত হাৰিবি? চন্তৰী পঠিয়াই তহঁতক কহিলং কৰি পঠিয়াম। ধূপা কলি এটাও বাচি নাযায়, ধূপা কলি এটাও। কৈছোঁ ৰাজপুৰোহিতে, আপুনি চন্তৰী পঠিয়াই ফুলবোৰক দিয়াই দিয়াই নামাৰিব। মই নিজেই আপোনাক বচা বচা ফুল তুলি দি আহিছোঁ। নহ'ব, এপাও ফুল বাচি নাযায়। ৰজাৰ কথা মুখ পতা, দেৱতাৰ পূজালৈ অৱহেলা কৰে, তহঁতবোৰে তাৰ ফল হাতে হাতে পাবি। তেনে কাঠ চিতিয়া নহ'ব পুৰোহিতে, দয়া কৰক, দয়া কৰক। চন্তৰীৰ নাম শুনি পেটতে হাত ভৰি লুকাল হবাই। চাও গুচ মোৰ বাটৰ পৰা।
ক'ত মৰো মই এতিয়া ক'ত মৰো মালিকা তুমি কান্দিছা মালিকা তোমাৰ লগৰ কি হ'ল তোমালোকে কিয় কান্দিছা সৰ্বনাশ হ'ল শুনত গোটেইখনে সৰ্বনাশ হ'ল আমাৰ সকলো হেঁপাহ হৈ পিখাচবোৰে ভৰিৰে গছকি পেলালে কোৱাচোন তোমালোকক কোনে কি কৰিলে আৰু পিখাচবোৰনো কোন নেকান্দিবা মালিকা আৰু তোমালোকেও নেকান্দিবা কোৱা কি হ'ল কোৱা ৰজাই বোলে কিন্তু ৰজাই আমাৰ কথা শুনিব জানো আমি কেনেকৈ বাধা দিম ৰজাৰ মানুহে জোৰকৈ ছিঙি লৈ গ'লে জোৰকৈ ছিঙি লৈ যাব শুনজনী মই ৰাজপুৰোহিতক কিমান কামো কৰিলো ধৰি থৈলো একো ফল নধৰিলে মোক গতাই খাই গুচি গ'ল কৈছে কি চন্দৰী পঠিয়াই কলি এটা নথকাকৈ দহিলং কৰি দিব মই নগৰৰ সকলোকে মাতি দিওঁগৈ চন্দৰীবোৰক অনুৰোধ কৰোঁ একো লাভ নাই একো লাভ নাই দেখা নাছিলি ফুলবোৰৰ কি দুৰৱস্থা হৈছিল কোনোবাই মাৰেখাই মাতিছিল নে ৰজাৰ আগত কোনোও মান নামাতিছিল গৰু ছাগলীয়ে টপালি খাই বুলি জেউৰা দিলো পোকবোৰ মোহাৰি মাৰিলো এতিয়া যদি ৰজাই এপাক হাতী মেলি দিয়ে এই জেউৰাখনে ভেটিবি কেনেকৈ ৰাজ্যৰ ফুলবোৰ তেনেকৈ তহিলং কৰি পেলালে ৰংবোৰ ক'ত থাকিব পখিলাবোৰ ক'ত থাকিব আমি ৰং ক'ত পাম গোটেইখন আন্ধাৰ পৰি যাব গোটেইখন হেতা পৰি যাব নহয়নে মালিকা হয় কাৰো মুখত হাঁহি নোহোৱা হ'ব ৰং নোহোৱা আন্ধাৰ দেশত ৰজাহে থাকিব ৰাজপুৰোহিতে থাকিব চন্দৰীনো কি ফুলৰ মূল্য বুজি পাব তেনেহ'লে আমি কেতিয়াও ফুল ছিঙিবলৈ নিদিওঁ কেতিয়াও ফুল ফুল ফুলো ফুল ফুল কিনো বেজাৰ জয় পৰিলি নাই মাত বোল ফুল ফুল ফুলো ফুল ফুল কিনো বেজাৰ জয় পৰিলি নাই মাত বোল মোহনীয়া তোৰ ওপৰত পৰিল কুন্দনবৰ চকু সেয়ে নেকি বাৰু কপে থৰে থৰে তোৰ কোমলীয়া বুকু সেয়ে নেকি বাৰু কপে থৰে থৰে তোৰ কোমলীয়া বুকু ফুল ফুল ফুলো ফুল ফুল কিনো বেজাৰ জয় পৰিলি নাই মাত বোলৈ নাই মাত বোলৈ নাই মাত ৰবাচোন ৰবা তোমালোকে মালিকাইক মিছাকৈ ধমক নিদিবা ফুল কোমলীয়া ছোৱালী আদৰা ৰবাচোন ৰবা তোমালোকে মিছাতে হুলস্থুলখন কৰিছা আমাৰ কথা শুনি লোৱাচোন ফুলালে এইকেইটা কথা বুজা
মালিকাইক নধৰিবা দুখ পাব মালিকাইক এৰি দিয়া কাকুতি কৰিছো মালিকাইক এৰি দিয়া মালিকাইক এৰি দিয়া হেৰো এইবোৰ ফুল চিঙিনি ৰজাই উৎসৱ পাতিছে তহঁতৰ মনবোৰ অহা নাই নে ৰজাৰ আদেশ হ'ল বুলি অকবিহকে তহঁতি বিচাৰ নকৰনে চুপ ৰজা বিৰুদ্ধে একো কথা নকবি মৰিয়া বিধি ফালি দিম বাবা মুন্দি টুন্দি তহঁতি ফুলবোৰ চাবি মালিকাই অ মালিকাই মালিকাই অ মালিকাই মালিকাই কিহতে কি কৰিব মালিকাই বান্ধি থব ৰজাৰ পুতাহালত ভৰাই থব পুতাহাল মানেনো কি চোৰ ডকাইত বেয়া মানুহক ভৰাই থব পৰা এটা আন্ধাৰ ঘৰ মালিকাই চোৰ ডকাইত বা বেয়া মানুহ নহয় মালিকাই কিমান ভাল ৰজাৰ কথা নামানা সেইবোৰ ৰজাৰ কাৰণে বেয়া মানুহ আচলতে ৰজাহে বেয়া নহয়নে আচলতে ৰজাকে পুতাহালত ভৰাব লাগিছিল আৰু মালিকাইক ৰজা পাতি দিব লাগিছিল বৰ ভাল নহবনে খবৰদাৰ কাইলৈ আউহি নহয় জানো কটা ফুলকনো কোনোবাই পহৰা দিয়ে নি এনেকুৱা কাণ্ড মই প্ৰথম দেখিছো দে পহৰা দে কি কৰিবিনো কপালত যি আছে হ'ব আৰু মালিকাই লৈ পুলিচে পাই মালিকাই সিহঁতে শাস্তি দিছে চাগৈ ৰজাই হুকুম দিছে এদিম চেদিম বাই কি হুকুম দিছে এদিম চেদিম বাই ছোৱালী এজনী খুজিছে এদিম চেদিম বাই কোন ছোৱালী খুজিছে এদিম চেদিম বাই সেউতী মালতী খুজিছে এদিম চেদিম বাই নাম এটাকে গা কি নাম নুফুলনো কিয় গৰুৱে যে আগ খাই মই নুফুলিম কিয় অ গৰু আগ খাওঁ কিয় গৰখীয়াই যে মোক নৰখে মইনো নাখাম কিয় অ গৰখীয়া গৰু নৰখ কিয় ৰান্ধনীয়ে যে ভাত নিদিয়ে মইনো ৰখিম কিয় অ ৰান্ধনী ভাত নিদিয় কিয় ভাল লগা নাই গাই ভাল লগা নাই গাই গৰুৱে গৰখক দুখ দিব গৰখীয়াই ৰান্ধনীক দুখ দিব ৰান্ধনীয়ে খৰিকটীয়াক দুখ দিব এনেকৈ দুখ দি থাকিলে হ'ব কি কিবা এটা নকৰিলে ফুলবোৰ ফুলিব কেনেকৈ আচলতে জানো কিনো তুৰতুৰা কিয় সি মুখেৰে নামাতিলে বৰষুণো নিদিয়ে খৰিও নিদিলে তেতিয়া ৰান্ধনী গৰখীয়া
খবৰদাৰ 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 ভাবিছো ৰাতিপুৱা নগৰৰ সকলোকে মাতি আনিমগৈ নেকি নগৰৰ সকলো মানুহ উৎসৱত তলীয়া হৈ আছে কোনো নাহে কেলে আমাৰ দেউতা মাহঁত বাইদেউ খুৰা খুৰীহঁত আহিলে জানিবা ৰজাৰ আগত মাত মাতিব পাৰিব জানো গোটেই সোপাকে ফুটাশালত ভৰাই তেনেহ'লে কি কৰিবি ৰং বেচোতা বেলিয়ে যদি আহিলহেঁতেন দেউ এতিয়া কোন ৰাজ্যত আছে কেনেকৈ জানিবা অনাহাতৰ মনৰ কথা বঢ়িয়াকৈ বুজি পাওঁ নহয় আমি বৰ বিপদত পৰিলোঁ জানা বেলি বিপদত কেনেকুৱা বিপদত কোৱাচোন তুমি যোৱাগৈ পিছত আমাৰ ৰংবোৰ হেৰাই থাকিল আমি ৰং বিচাৰি ফুলনিলৈ আহিলোঁ ফুলনিত এপাহো ফুলি থকা নাই গোটেই ফুলবোৰ গৰু ছাগলীয়ে টকালি পেলালে ইমান ভাবি জেউৰা নাই জপনা নাই পানী নেপাই ফুলবোৰ যাই পৰি গ'ল পিছে তোমালোকে কি কৰিলা আমি মালিকাইক মাতি আনিলোঁ মালিকাই জেউৰা দিলে জপনা দিলে হাবি বন চিকুণালে পানী দিলে ফুলবোৰ ফুলিল হয় নেকি বৰ ভাল কথা পিছে তোমালোকে ৰং পালানে নেপালা জানা বেলি ৰজাই আজি ৰাতিপুৱা নগৰৰ সকলো ফুল তুলি নিব ৰজাই হুকুম দিছে আজি ৰজাৰ দলত পূজা তাত বহুত ফুল লাগে ৰাইজক আটাইবোৰ ফুল জানা বেলি ৰজাই আমাৰ মালিকাইক ধৰি নি ফুটাশালত ভৰাই থৈছে এতিয়া আমি কি কৰিম বেলি আমি কি কৰিব লাগে মই বাৰু দেখুৱাই আছোঁ ৰ'বা চাওঁ হাত পাতা ৰং দিবা নেকি ৰং দিম এই দুমুঠি তোমাৰ একাজলি ৰঙা ৰং আৰু এয়া তোমাৰ দুই হাতত তেজ ৰঙা সেন্দুৰ ৰঙা বেলি ৰঙা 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 ৰং এতিয়া মুঠি মৰা আমাৰ তিনিটা হাতত দুমুঠিকৈ কেইমুঠি ৰং হ'ল চাৰিমুঠি কি হ'ল এতিয়া মোৰ মুঠিৰ ওপৰত মুঠি থোৱা মুঠিৰ ওপৰত মুঠি ছটা মুঠি ছয় মুঠি লগ লাগি কি হ'ল ছয় মুঠি লগ লাগি ৰজাৰ দোল এইটো কাৰ দোল ৰজাৰ দোল ভাঙিনে নেভাঙিবা কলিক মাতিনে নেমাতিবা বগীক মাতিনে নেমাতিবা কলিয়ত বগীত থাকে
দোল ভাঙিব জানিলো জোনবাইৰ দেশতে তৰা বৰুমলে আইতাই কৈছিলে টুনুকাৰ দোল ৰজাৰ দোল ভাঙিম নে নাভাঙিবা কলি বগীক মাতিম নে নেমাতিবা টুনুকাৰ দোল ৰজাৰ দোল ভাঙিম নে নেভাঙিবা কলি বগীক মাতিম নে নেমাতিবা কলিয়স বগীয়স ঢেকেচ কলিয়স বগীয়স ঢেকেচ টুনুকাৰ দোল ৰজাৰ দোল ভাঙিম নে নেভাঙিবা কলি বগীক মাতিম নে নেমাতিবা টুনুকাৰ দোল ৰজাৰ দোল ভাঙিম নে নেভাঙিবা ৰজাই হুকুম দিছে চেজিম বাই কি হুকুম দিছে চেজিম বাই কোন ছোৱালী লাগে চেজিম বাই ৰজাই হুকুম দিছে চেজিম বাই কোন ছোৱালী লাগে চেজিম বাই সেউতি মালতী খুজিছে চেজিম বাই ৰজাই হুকুম দিছে চেজিম বাই টুনুকাৰ দোল ৰজাৰ দোল ভাঙিম নে নেভাঙিবা কলি বগীক মাতিম নে নেমাতিবা টুনুকাৰ দোল ৰজাৰ দোল ভাঙিম নে নেভাঙিবা কলি বগীক মাতিম নে নেমাতিবা কলিয়স বগীয়স